মুহূর্তত মই উপস্থিত আছো যে অনিল নগৰৰ এই সন্মুখৰ ভাগত মই উপস্থিত আছো। দেখিবলৈ পোৱা গৈছে যে এখন ইতিমধ্যে খোৱা পানীৰ যি আচলতে সাহায্য দিবৰ বাবে খোৱা পানীৰ যি বাহন কৰিছিলে সেই বাহনখন ইতিমধ্যে আবদ্ধ হৈ পৰিছে, কেৰেং লগাই এতিয়া উঠাবলগীয়া হৈছে। দেখুৱাইছোঁ আমি দৃশ্যাংশ, এতিয়াও যিহেতু প্ৰায় আঁঠনীয়া পানীৰ ওপৰেৰে তেতিয়া অহা যোৱা কৰিবলগীয়া হৈছে, এতিয়াও জলমগ্ন হৈ আছে সমগ্ৰ অঞ্চল। ইতিমধ্যে অনিল নগৰৰ সমগ্ৰ অঞ্চল ইতিমধ্যে জলমগ্ন হৈ পৰা দেখিবলৈ পোৱা গৈছে। মই আপোনালোকক এই দৃশ্যাংশ দেখুৱাই আছোঁ। ইতিমধ্যে পোনপটীয়া সম্প্ৰচাৰত মই আপোনালোকক দেখুৱাইছোঁ যে এইখন ট্ৰেক্টৰ ইয়াতে আছে, আচলতে মেয়ৰ মৃগেন শৰণীয়া আছে আৰু মৃগেন শৰণীয়া ইতিমধ্যে কিছু মুহূৰ্তৰ পূৰ্বে সাহাৰ্য বিতৰণৰ বাবে গৈছিলে আৰু আমি ইতিমধ্যে দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম। তাত যিহেতু মৃগেন শৰণীয়া আছে, মই যদি সম্ভৱ হয় মই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম, কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম। নিশ্চয়কৈ এইখিনি বানপানী যাওঁতে কাৰণ বৰষুণৰ অতিমাত্ৰা হোৱাৰ কাৰণে এইটো কিছু পানী আমাৰ জমা আছে। এইখিনি আমি পৰৱৰ্তী সময়ত আমি অতি সহজে আৰু সুন্দৰ আমি লৈ যাবলৈ সক্ষম হ'ম আৰু কিছু আমাৰ সময় লাগিব লৈ যোৱাৰ কাৰণে এইখিনি আমি কৰাৰ কাৰণে চেষ্টা কৰিম। কিমান দিনৰ আৰু প্ৰয়োজন হ'ব? নাই, যিহেতু বৰষুণৰ মাত্ৰা বৃদ্ধি হ'লে বিভিন্ন ধৰণৰ পৰিকল্পনা ফেল হৈ যায়। বৰষুণৰ ওপৰত আমি ভিত্তি কৰি আমাৰ যিটো গুৱাহাটীত বৰষুণ হয় মানে আগৰ তুলনাত এইবাৰ আমাৰ পানীখিনি বেছি হোৱাৰ কাৰণে আমাৰ এই ধৰণৰ পৰিস্থিতি হৈছে আৰু এইখিনি কাৰণে আমি চিন্তা চৰ্চা কৰি আগন্তুক দিনত পি ডাব্লিউ ডি, জি এম ডি আৰু গোটেইখিনি ডিপাৰ্টমেণ্ট লগ লাগি এইখিনি কৰাৰ কাৰণে চেষ্টা কৰিম। কিমানখিনি পৰিকল্পনা কৰিছিলে এইবাৰ? নাই, আমাৰ দায়িত্ব লোৱা আজি এমাহ সম্পূৰ্ণ হৈছে, সেইকাৰণে আমি বিভিন্ন ধৰণৰ আমি যোৱা তিনি বছৰ কি হৈছে আমি ক'ব নালাগে, কিন্তু আমি যিখিনি কৰিব লগা আছে আমি নিশ্চয় কৰিছোঁ। সেইকাৰণে পানীখিনি যোৱাকালি অতিমাত্ৰা বৰষুণ হোৱাৰ পিছতো বিভিন্ন জেগাত পানী হৈছে, বহুখিনি জেগাত পানী ওলাই লৈ যাবলৈ সক্ষম হৈছোঁ। এইখিনি দ অঞ্চল আছে, কিছু দ অঞ্চল এতিয়াও পানী আছে, সেইখিনি আমি বৰষুণটো কমাৰ লগে লগে এইখিনি পানীখিনি আমি লৈ যাবলৈ সক্ষম। নাই, পৰিকল্পনা আমি তাহালৰ পৰা পৰিকল্পনা যোগে আমি পিপকট হেৰি বনাইছোঁ আৰু গোটেইখিনি আমি লৈ যোৱাৰ চেষ্টা গ্ৰহণ কৰিছোঁ, কিন্তু আৰু অধিক ইয়াৰে চিন্তা চৰ্চা কৰাৰ প্ৰয়োজন আছে। এইখিনি আমি কৰি ল'ম, কৰাৰ পিছত আমি সকলোখিনি সকলো ডিপাৰ্টমেণ্টৰ লগত লাগি এইখিনি কৰাৰ কাৰণে চেষ্টা গ্ৰহণ কৰিম। নাই, বৰষুণটো চাওক, বৰষুণৰ ওপৰত বৰষুণ যদি কমকৈ হয় পানীখিনি আমি সহজে লৈ যাব পাৰোঁ, বৰষুণ অতিমাত্ৰা হ'লে লগাতকৈ বেছি হয়, গুৱাহাটীৰ ড্ৰেইনৰ কেপাচিটিতকৈ বেছি যদি পানী হয় নিশ্চয়কৈ এনেধৰণৰ পৰিস্থিতি হয়। সেইখিনি কৰি লোৱাৰ কাৰণে আমি চেষ্টা গ্ৰহণ কৰি আছোঁ। যি সমস্যা হ'ল ইয়াত বিভাগকেইটা যে বিফলতা মানি ল'ব, বিফলতা নহয়, গুৱাহাটীৰ যি পাঁচোটা নলাৰ যি আমাৰ পাঁচোটা নদীৰ যি পানী যাব লগা আছিল সেইখিনি পানী ওলাই লৈ গৈছোঁ। ভৰলো বহুত ওপৰত আছে, ব্ৰহ্মপুত্ৰৰ লগত হেৰি আছে, তো সেইখিনি কৰাৰ কাৰণে আমি চেষ্টা গ্ৰহণ কৰি আছোঁ। পানী অধিক হোৱাৰ কাৰণে এইখিনি আমি লৈ যাবলৈ পৰা নাই। যেনেদৰে খনন কাৰ্য হ'ব লাগিছিলে খনন কাৰ্য হোৱা নাই, যোৱা এমাহ আমি সুন্দৰভাৱে খনন কাৰ্য কৰিছোঁ, তাৰ কাৰণে কালি পানীখিনি আমি লৈ যাবলৈ আমি কাৰ্য হৈছিলে আমি সুন্দৰ খনন কাৰ্যৰ লগত নিষ্কাশন দুটা আমি একেলগে ইয়াতে আপোনালোকে জানে এই অঞ্চলতে আমি নাও লগাই পেলাই আমি খনন কাৰ্যৰ লগত আমি নিষ্কাশন কৰা আমি কৰিছোঁ। ইয়াৰ পৰা বিভিন্ন বহুখিনি আমি মাটি লৈ যাবলৈ সক্ষম হৈছোঁ। সেইকাৰণে ভৰলুৰ যিখিনি পানী গৈছে আমাৰ পানীখিনিৰ স্পীড কিন্তু ঠিকে আছে আৰু বিভিন্ন যি আমাৰ পাঁচোটা আমাৰ হেৰি আছে নদী আছে সেই নদীৰ পৰা পানীখিনি ওলাই যাবলৈ সক্ষম হৈছোঁ, কিন্তু পানী অধিক হোৱাৰ কাৰণে এইখিনি অলপ সময় লাগিছে। কিন্তু আপোনালোকে স্বীকাৰ কৰিব লাগিব বিভিন্ন অঞ্চলত যি আমাৰ পানী হৈছিল কিন্তু আমি এইখিনি পানী ওলাই লৈ যাবলৈ সময় এই দ দ অঞ্চলত আমাৰ পানীখিনি এটা আবদ্ধ হৈ আছে, সেইখিনি কৰাৰ কাৰণে চেষ্টা কৰিম। কিন্তু জোৰণত একঁকাল সদৃশ পানী, কিন্তু জোনালীৰ যিটো আচলতে ৱাটাৰ পাম্প আছিলে ৱাটাৰ পাম্প কিন্তু সম্পূৰ্ণৰূপে বিকল আজি নহয়। যিহেতু বাহিনী নদী আমি এই ব্ৰিজখন বনোৱাৰ কাৰণে ভালকৈ তাতে আমি খনন কাৰ্য বা নিষ্কাশন কৰাৰ কাৰণে আমি কৰিব পৰা নাই, সেইখিনি কৰিব পৰা জোৰণৰ পানীখিনি কমি যাব আৰু সেইখিনি পানী আমি ডাইভাৰেশ্যন আমি কৰিছোঁ বামুণী মৈদানদি লৈ যোৱাৰ কাৰণে আমি এইটো কৰিবলৈ সক্ষম হৈছোঁ। তাৰ পৰা আমি মেচিন চলি আছে, কিন্তু কিছু ক্ষেত্ৰত পানী অতিমাত্ৰ মই আগেয়ে কোৱা হৈছোঁ পানী অতিমাত্ৰা হোৱাৰ কাৰণে এই যে আমি পৰিস্থিতি আমি দেখাবলৈ পাইছোঁ। বিষয় উত্থাপন হৈছে যে জি এম চি, জি এম ডি সমান্তৰালকৈ নগৰ উন্নয়ন বিভাগ এই বিভাগকেইটা একত্ৰিত হোৱাত কোনো বিফল হৈছে নেকি? নাই, গোটেইকেইটা আমি একেলগে কৰিছোঁ। জি এম ডিয়ে কিছু কাম কৰি আছে, শিলখাকো তেওঁলোকে পৰিষ্কাৰ কৰি আছে, তেওঁলোকে গুণী কাম আমাৰ জি এম চি কৰি আছে, গোটেইখিনি কাম আমি একেলগে কৰি আছোঁ। আমাৰ গোটেইখিনি কাম কৰাৰ ক্ষেত্ৰত আমাৰ কোনো ধৰণৰ খেলি মেলি নাই, গোটেইখিনি কাম আমি একেলগে কৰি আছোঁ। স্মাৰ্ট চিটি উন্নয়নৰ ক্ষেত্ৰত স্মাৰ্ট চিটি বনাবৰ বাবে ১৯৪ কোটি টকা আহিছিলে, তাৰ ৭৪ কোটি টকা খৰচ কৰা হ'ল, ১২২ কোটি কি? বানপানীৰ কথাটো নাই, স্মাৰ্ট চিটিৰ লগত বানপানীটো তথা বেলেগ। স্মাৰ্ট চিটিটো হ'ল এটা প্ৰকল্প আছে, বহুখিনি প্ৰকল্প আছে, নদীৰ ফ্ৰণ্ট চাইড আমাৰ ৰিভাৰ আছে, স্মাৰ্ট চিটিৰ লগত বানপানীটো নাহে।
এটো ইয়াত যেহেতু সমান্তরাল আরো একটা প্রসঙ্গ আছে, মিগেন্দা যেহেতু ইয়াত গার্ডওয়াল খহিছে, যেহেতু গার্ডওয়াল খহা দেখবলে পাওয়া গেছে, আমি যেহেতু আমার এটা ওয়াটার রিসোর্সের কথা আছে, ওয়াটার রিসোর্সে করব নোৱাৰো বুলি কৈছিলে, আমি নিশ্চয়কে আমি এই বানপানী করার কামত আমি কাম আরম্ভ করেছো। বাহিনী নৈখনের উপর বাসগৃহ নির্মাণ করার অভিযোগ উঠিছে, নাই আমি উচ্ছেদ করো, উচ্ছেদ করার পিছতে বিভিন্ন ধরনের প্রশ্ন আহে, কেন কি করব লাগে খিলঞ্জীয় মানুষ, সেইখানে আমি চোয়া চিতা করি, আমি আইনি ব্যবস্থা গ্রহণ আমি করি। জ্ঞাপন করেছো এয়া হয়েছে মাটি দখল করলে যে আইনি ব্যবস্থা হয় সেখানে আমি করবলে চেষ্টা করি। বরষুণ যদি কম মাত্র হয় তাহলে নিশ্চয়কে গুয়াহাটির পর বান কৃত্রিম বান বলে কবলে না প্রাকৃতিক দুর্যোগ, কালি যেটি হয়েছিল এই প্রাকৃতিক দুর্যোগ কবলে ভূমিস্খলন হয়েছে, বরষুণের মাত্রা বৃদ্ধি হয়েছে, বরষুণের মাত্রা বৃদ্ধি হয়েছে, সেই কারণে আমার এতে অতিমাত্রা বরষুণ হয়েছে, এটা আমার প্রাকৃতিক দুর্যোগ কলেও ভুল নহব, কিন্তু কৃত্রিম বানপানী যেহেতু নগরত হয়েছে কৃত্রিম বানপানী হয়েছে, কিন্তু আমি উলিয়াই লো যাব সক্ষম হব।